দুখটো দুখেৰে সৈতে ক'ব লগা হৈছে পিকনিক খাব অহাৰ নামত গৌ মাংস আনি পেলাই আমাৰ সেই সন্মুখৰ পথাৰখনত যেতিয়া মূৰত ৰঙা কাপোৰ বান্ধি পেলাই তাত গৌ মাংস ৰান্ধিব আৰম্ভ কৰিলে যেতিয়া আমাৰ ভলণ্টিয়াৰে গৈ ধৰিছিল মই নিজে গৈ খেদিছোঁ তেওঁলোক গৌ মাংস ইয়াত খাবলৈ আহে ইহঁতে গৌ মাংস খাবলৈ আহে গতিকে আমি এই পবিত্ৰ ভূমিত কিয় গৌ মাংস খাবলৈ দিম এইখন এটা পবিত্ৰ ভূমি সনাতনী সংস্কৃতিৰ মূল ধাৰা ভাৰতবৰ্ষৰ হিন্দু বৌদ্ধ জৈন তিনিটা ধৰ্মৰ মিলন ভূমি কমেজত আপোনালোকে পাছ নকৰিব আমি আমাৰ পবিত্ৰতা ৰক্ষা কৰিব মই মোৰ ধৰ্ম ৰক্ষা কৰিব মই আনৰ ধৰ্মক আঘাত কৰিব যোৱালে গতিকে মই যেনেকৈ আমাৰ ধৰ্মটো ৰক্ষা কৰাৰ চেষ্টা কৰিছোঁ আনেও নিজৰ ধৰ্মটো ৰক্ষা কৰে আমি আনৰ ধৰ্মক আঘাত নকৰোঁ গতিকে সূৰ্য পাহাৰৰ পবিত্ৰতা যদি কোনোবাই নষ্ট কৰিব বিচাৰে তাৰ কাৰণে আমি কঠোৰ সিদ্ধান্ত ল'বলৈ বাধ্য হ'ম উদ্দেশ্যপ্ৰদনীয়ভাৱে এক শ্ৰেণীয়ালৈকে আহে আমাৰ ধৰ্মীয় পবিত্ৰতা নষ্ট কৰাৰ কাৰণে আৰু তেওঁলোকৰ এটা উদ্দেশ্য আছে যে সূৰ্য পাহাৰত যদি কিবাকৈ যদি এটা সাম্প্ৰদায়িক সংঘৰ্ষৰ সৃষ্টি কৰিব পাৰে সূৰ্য পাহাৰখন তেওঁলোকে বিভিন্ন ধৰণে ইয়াকে গ্ৰাস কৰাৰ এটা চেষ্টা কৰি আছে দখল কৰাৰ চেষ্টা বিশেষ সম্প্ৰদায়ৰ মই স্পষ্টভাৱে কৈছোঁ ইছলাম ধৰ্মী কিছু ব্যক্তি কিছুমান আহি তেওঁলোকে টুপি লৈ পেলাই আহি পেলাই মন্দিৰত সোমাব বিচাৰে আমাৰ মোৰ লগতে এদিন এটা মল্লা গ্ৰুপৰ এটা তৰ্ক বিতৰ্ক হৈছে শিৱ মন্দিৰত সোমাব বিচাৰিছে কৈছে কিয় সোমাব নোৱাৰোঁ মই কৈছোঁ কিয় সোমাব পাৰিব আপুনি আমাৰ সনাতনী হিন্দু ধৰ্মৰ ব্যক্তি হয় নেকি আপুনি শিৱ উপাসনা কৰে নেকি আমি সূৰ্য উপাসনা কৰে নেকি আপুনি যিটো উপাসনা কৰে সেইটোৰ লগত আমাৰ উপাসনা নিমিলে গতিকে আপোনাক মই সোমাব নিদিওঁ আৰু আপোনালোকে ইয়ালৈকে নাহিব মই নিজে বাৰণ কৰিছোঁ এইটোত যদি মই কোনোবাই বেয়া পায় কোনোবাই ভাল পায় এইটো মোৰ লক্ষ্য নহয় মই বাধ্য হৈছোঁ যে সূৰ্য পাহাৰ ৰক্ষা কৰাৰ কাৰণে সূৰ্য পাহাৰত আমাৰ 5টা স্থানত আমাৰ নিত্য পূজা হৈ থাকে সূৰ্যৰ পূজা হৈ থাকে শিৱৰ পূজা হৈ থাকে আমাৰ দ্বাদশ বিষ্ণুৰ পূজা হয় ধুনীগৃহত পূজা হয় আমাৰ হনুমান মন্দিৰ এই যিটো অঞ্চল আপুনি দেখিছে এইটো কমপ্লিট ইয়াৰ পিছফালটো আমি আৱৰি ৰাখিছোঁ ৱাল দি ৰাখিছোঁ যে ইয়াৰ ভিতৰত কোনো প্ৰৱেশ কৰিব নোৱাৰে সূৰ্য পাহাৰ সংকটতে আছে কিছুমান জোৰ জুলুম কৰি মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিব চেষ্টা কৰে যিহেতু ফলকখন দিয়া আছে তেওঁলোকে জোৰকৈ প্ৰৱেশ কৰাটো অনুচিত বুলি ভাবোঁ